শীঘ্ৰে লাওখোৱা বুঢ়াচাপৰি অভয়াৰণ্যত চলিব উচিত উচ্ছেদৰ বাবে ব্যাপক তৎপৰতা শোণিতপুৰ জিলা প্ৰশাসনৰ প্ৰায় শতাধিক পৰিয়াললৈ উচ্ছেদৰ জাননী প্ৰেৰণ কৰা হৈছে ৰাজহ গাঁৱলৈ প্ৰেৰণ কৰা উচ্ছেদৰ জাননীক লৈ বিতৰ্কৰ সৃষ্টি হৈছে ৰাজহ গাঁৱৰ ৰাইজে জাননী পোৱাত হতভম্ব হৈ পৰিছে 2007ৰ জৰিপত বনভূমিৰ পৰা নাছিল চিতলমাৰী পথাৰ গাঁও চৰকাৰৰ ফালৰ পৰাও গাঁওবাসীয়ে লাভ কৰিছে বহু সুবিধা আৰু তাৰ পাছত এনেধৰণে জাননী পোৱাৰ পাছত হতভম্ব হৈ পৰিছে স্থানীয় ৰাইজ কোনো কাৰণতে সেই ঠাই এৰিবলৈ সাজু নহয় এইসকল লোক শীঘ্ৰে কিন্তু লাওখোৱা বুঢ়াচাপৰি অভয়াৰণ্যত উচ্ছেদ চলিব বুলি ইতিমধ্যে প্ৰশাসনৰ তৰফৰ পৰা জাননী প্ৰেৰণ কৰা হৈছে উচ্ছেদৰ বাবে ব্যাপক তৎপৰতা দেখিবলৈ পোৱা গৈছে শোণিতপুৰ প্ৰশাসনৰ প্ৰায় শতাধিক পৰিয়াললৈ উচ্ছেদৰ জাননী প্ৰেৰণ কৰা হৈছে ৰাজহ গাঁৱলৈ প্ৰেৰণ কৰা জাননীক লৈ এক বিতৰ্কৰ সৃষ্টি হৈছে ৰাজহ গাঁৱৰ ৰাইজে জাননী পোৱাত হতভম্ব হৈ পৰিছে কাৰণ বহুদিন ধৰি তেওঁলোক সেই ঠাইত আছে আৰু তাৰ পাছতো বিগত বহু সময়ছোৱাত চৰকাৰৰ পৰা বিভিন্ন সা সুবিধাও লাভ কৰিছে গতিকে সেয়া অবৈধ ভূমি নহয় বুলি তেওঁলোকে উল্লেখ কৰিছে উচ্ছেদৰ বাবে আনফালে ব্যাপক তৎপৰতা শোণিতপুৰ প্ৰশাসনৰ আমি জন্মৰ পৰাই পাই আছোঁ যে এইটো আমাৰ চিতলমাৰী পথাৰ গাঁও চুতিপাৰ গাঁও পঞ্চায়তৰ অন্তৰ্গত চিতলমাৰী পথাৰ ডিষ্ট্ৰিক্ট নগাঁও আমাৰ সব কিছু নগাঁও ডিষ্ট্ৰিক্টৰ পৰা আহিছে আমাৰ ভোটাৰ লিষ্ট আছে আমাৰ নগাঁও ডিষ্ট্ৰিক্ট তাৰপৰা আমি চৰকাৰৰ পৰা সা সুবিধা বহুতখিনি পাইছোঁ আমাক ঘৰ দিছে চৰকাৰী স্কুল দিছে এইটো স্কুল চাইছে সাত নং চিতলমাৰী পথাৰ স্কুলটো তাৰ কাৰণে আমাৰ গাঁওখন যে চিতলমাৰী পথাৰত আমি জন্মৰ পৰাই পাই আছোঁ কিন্তু এতিয়ালৈকে ফটককৈ কেইদিনমান আগত আমাৰ বন কৰ্মীবিলাক বা লগা বুঢ়াচাপৰিৰ ৰেঞ্জাৰ আহিছে বা ডিব আহিছে আহি পেলাই কৈ আছে যে আমি শোণিতপুৰত পৰি গৈছোঁ বা বুঢ়াচাপৰিত পৰি গৈছোঁ কিন্তু আমি জন্মৰ পৰা কেতিয়াবা আমাৰ শোণিতপুৰৰ পৰা বা বুঢ়াচাপৰিৰ পৰা কোনো বিহু আই মানে আমাক কোৱা নাই যে তহঁতে বন অঞ্চলত পৰিছ বা চৰকাৰী মাটিত পৰিছ 2007 চনত যেতিয়া আমাক ইয়াত ছাৰ্ভে কৰিছিলে গুৱাহাটীৰ পৰা অফিচাৰ আহি পেলাই আমাৰ স্থানীয় মানুহ লৈ পেলাই বা ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ লৈ পেলাই বা চাৰ্কুলৰ মানুহ লৈ পেলাই মাপযোগ কৰি পেলাই আমাৰ বস্তিৰ উত্তৰফালে এইটো বস্তি চাইছে এইটো বস্তিৰ অলপ এইফালে এতিয়ালৈকে পকা খুটা পোতা আছে সেইখিনিলৈকে আমাক তেতিয়া কৈছে যে যিটো সীমা আছিলে সীমাটো বৰ্তমান বনভোগে মানা নাই তেতিয়া আমাক ছাৰ্ভে কৰি পেলাই যেতিয়া খুটা পুতিছে তেতিয়া আমাক কৈছে বা আমাৰ দেউতাহঁতক কৈছে যে এই খুটাৰ উত্তৰফালে শোণিতপুৰ দক্ষিণফালে নগাঁও এতিয়াও সেই খুটাকেইটা আছে আপোনালোকে গ'লে চাব পাৰিব এতিয়াও আছে খুটাকেইটা আমি জনা মতেনে এইয়া ৰাস্তাটো যে এই ৰাস্তাৰ এইফালে সেইখিনিলৈকে আমাৰ খুটা পোতা আছে আমাৰ হেৰি নগাঁও ডিষ্ট্ৰিক্ট বুলি আমি আগতেও গম পাইছোঁ আৰু অফিচাৰবিলাক যে আহি মাফিছে এতিয়াও আছে আমি স্কুলত পঢ়ি আছিলোঁ তেতিয়া দেখিছোঁ এইফালে শোণিতপুৰ আৰু এইফালে আমাৰ নগাঁও ডিষ্ট্ৰিক্ট আৰু আমাৰ চক্ৰবিষয়াসকল যে আমাৰ গাঁওবুঢ়া বা মণ্ডল চণ্ডল এইফালে আমাৰ টজি দৰাইছে আমি এতিয়াও খাজনা দি আছোঁ আৰু আমাৰ 19টা না 20টা মেধিও আছে এইফালে এতিয়া সেইদিনা আমি সুধিছোঁ বোলে আমাৰ মেধিটো কি হ'ল তেতিয়া কৈছে হেৰি বোলে যে নদীয়ে যেতিয়া ঘোঁৰা খুৱাই দিয়া এইটো চৰকাৰী হৈ যায় কিন্তু আমিতো নাজানো আমাৰ কোনোফালে বাধাও অহা নাই আমি ঘৰ বনাইছোঁ আমাৰ স্কুল আছে ইয়াতে আমি মছজিদ বনাইছোঁ এতিয়া এইয়া এই আধাৰশিলা যে কৰিছে ৰাস্তাটো বনাব এই কেইদিনমান হ'ল এতিয়া কৈছে বোলে এইটো আমাৰ বুঢ়াচাপৰিত কৰিছে তে আমি আচৰিত হৈ গ'লোঁ কি আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা